Hi viewers, মই জুপিটৰা আজি আপোনালোকলৈ এটা ভিডিঅ' লৈ আহিছো। মই হদাই কেক বনাই ফেসবুকত ফটো দি থাকো। আজি মই কেক বনোৱাৰ এটা ভিডিঅ' লৈ আহিছো আপোনালোকৰ মাজলৈ। আপোনালোকে চাব আৰু যদি কিবা ভুল হয় শুধৰাই দিব আৰু যদি ভাল লাগে তেতিয়াহলে ভিডিঅ'টো লাইক কৰিব, শেয়াৰ কৰিব। বলক তেনেহলে অলপো দেৰি নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। কেকটো বনাবৰ বাবে মই 5টা ডিম লৈছোঁ আৰু 1 কাপ আৰু 1/2 কাপ গুড়ি চেনি লৈছোঁ। ঠিক তেনেদৰে 1 কাপ আৰু 1/2 কাপ ময়দা লৈছোঁ আৰু এই ময়দাৰ লগতে মই 1 টিস্পুন আৰু 1/2 স্পুন মই বেকিং লৈছোঁ, মিক্স কৰি লৈছোঁ আৰু ঠিক সেই জোখমতেই মই 1.5 কাপ ৰিফাইন দিম। তাৰপাছত মই ভেনিলা এচেন্স দিম আৰু এতিয়া ডিমখিনি মই প্ৰথমতে বিটাৰ দি বিট কৰি লৈছোঁ। আপোনালোকে দেখিছে এয়া মই বিট কৰিছোঁ এনেদৰে। অলপ ডাঠ হোৱাৰ পাছত মই গুড়ি চেনিখিনি দি দিম, 1/2 কাপ দি দিম দুবাৰত। আকৌ প্ৰথমতে দি আকৌ মই এনেকৈ বিট কৰিম, বিটাৰ দি এয়া মই বিট কৰি আছোঁ। তাৰপাছত আকৌ মই বাকী থকা গুড়ি চেনিখিনি মই দি দিম। এয়া দিছোঁ মই গুড়ি চেনিখিনি দি ভালকৈ গুড়ি চেনিখিনি ইয়াৰ লগত মিক্স কৰি ল'ব লাগিব। আকৌ এনেদৰে অলপ সময় কৰিব, 2 মিনিটমান আপোনালোকে কৰিব। কৰাৰ পাছত দেখিব এইখিনি ডাঠ হৈ আহিব। ডাঠ হৈ অহাৰ পাছত আপোনালোকে সেই মেজাৰিং কাপটোৱে 1 কাপ এণ্ড 1/2 কাপ ৰিফাইন দি দিব। মই দিছোঁ 1 কাপ দিছোঁ, আকৌ মই সেই কাপটোৰে 1/2 কাপ মই ৰিফাইন দিম। এয়া 1/2 কাপ মই ৰিফাইন দিলোঁ। তাৰপিছত মই আকৌ মই বিট কৰিম বিটাৰ দি বিট কৰাৰ পাছত আপোনাৰ বেটাৰটো খুব ধুনীয়া স্মুথ হ'ব, বহুত ধুনীয়া হৈ যাব, কোমল কোমল দেখিব আপোনালোকে। তাৰপাছত মই শুকান যিখিনি আছিলে শুকান আপোনাৰ ময়দা, সেই ময়দাখিনি 2 ভাগ কৰি মানে প্ৰথমতে 1 ভাগ দিম, তাৰপাছত 1/2 দিম। এনেদৰে মই মিক্স কৰি লৈছোঁ। এইখিনি কিন্তু বিটাৰ দি কৰিলে নহ'ব, এইখিনি মিক্স কৰোঁতে হাতেৰে এনেকৈ মিক্স কৰিব লাগিব, এনেকৈ ধুনীয়াকৈ মিক্স কৰি ল'ব। মই মিক্স কৰি লৈছোঁ তেনেকৈ। অলপ সময় কৰাৰ পাছত গোটেইখিনি ধুনীয়াকৈ মিক্স হৈ যাব। তাৰপাছত মই ইয়াত ভেনিলা এচেন্স দিছোঁ। ভেনিলা এচেন্স মই ইয়াত 1.5 কাপেই হয়, এই হাপৰখনে যদি দিওঁ মই মানে 1 চামুচ আৰু 1 চামুচ মানে 1/2 হয়। এতিয়া সেইখিনি মিক্স কৰাৰ পাছত মই এটা বল লৈ লৈছোঁ। এইটোত বলটোত এখন বাটাৰ পেপাৰ মই কাটি লৈছোঁ, বলটো জোখাৰে ৰিফাইন সানি ল'ম। এডালটো অইল ব্ৰাছ দি মই গোটেই বাতিটো এনেকৈ অইলখিনি সানি লৈছোঁ, ৰিফাইন সানি লৈছোঁ বাতিটো। তাৰপাছত বাটাৰ পেপাৰখন ইয়াৰ ওপৰত মই বহুৱাই দিম ভিতৰত। এয়া বহুৱাই দিছোঁ বাটাৰ পেপাৰখন ধুনীয়াকৈ লগাই দিছোঁ এনেকৈ। তাৰপাছত ইয়াৰ ওপৰত আকৌ অকণমান ৰিফাইন দি বাটাৰ পেপাৰখন অলপ অইলি কৰি দিছোঁ। আপোনালোকে দেখিছেই মই ধুনীয়াকৈ ব্ৰাছডালে বাতিটোত ৰিফাইনখিনি লগাই ল'লোঁ। তাৰপাছত আপোনালোকে দেখিছে মই বাতিটো এনেকৈ থৈ লৈছোঁ আৰু অলপ এনেকৈ ছাইডত শুকান ময়দা দি বাতিটো ঘূৰাই ঘূৰাই কাষটো এনেদৰে ময়দা সানি বাতিটো ছাইডটো অলপ শুকান কৰি দিলোঁ। এনেকৈ কৰিলে মানে শেষত কেকটো উলিয়াবলৈ সুবিধা হয়, লাগি নধৰে কেকটো। দেখিছে ভালদৰে ময়দাখিনি ছাইডত লাগি ধৰিছে আৰু এই এনেকৈ লাগি ধৰিলে অকণমান মোহাৰি দিলে এইখিনি ধুনীয়াকৈ আকৌ মিলি যায়। এতিয়া মই ইয়াত বেটাৰখিনি দি দিম। মই একচুৱেলি এইটো 1.5 পাউণ্ডৰ কেকৰ কাৰণে বনাইছিলোঁ বেটাৰটো, সেইকাৰণে অলপ বাতিটো ডাঙৰো আৰু ওপৰলৈকৈ দিছোঁ যাতে ফুলি গৈ লাষ্টত কেকটো কাটোতে বাতিটোৰ সমান ছাইজতে হয়। সেইকাৰণে অলপ বেটাৰখিনি সৰহকৈও দিছোঁ, বাতিটোৰ 1/2তকৈ অলপ ওপৰলৈকে মই বেটাৰখিনি দিছোঁ। আপোনালোকে দেখিছেই এতিয়া এই বাবলছবিলাক অলপ এনেকৈ ডেপ ডেপ কৰি বাবলছবিলাক ফুটুৱাই দিম।
ধুনিয়াকৈ অলপ ডেপ ডেপ কৰিব হে দেখিছে ৰেডি হৈ গৈছে মোৰ বেটাৰটো আৰু মই কেকটো আজি কুকাৰটো নবনাও মাইক্ৰোৱেভটো নবনাও মই আজি মানে কেকটো বনাইছোঁ এই সসপেনটোত সসপেনটো মই গৰম কৰি লৈছোঁ ফুল ফ্লেমত দি অলপ মই তাৰপাছত মই হিটটো কমাই লো ফ্লেমত নি মই কেকটো ভিতৰত ভৰাই দিম আপোনালোকেও কেতিয়াবা ট্ৰাই কৰিবচোন যোনে যোনে ট্ৰাই কৰা নাই বহুত ধুনীয়া হয় কেকটো চচপেনত বনালেও এয়া মই বাতিটো কেকৰ বাতিটো ভৰাই দিছোঁ চচপেনৰ ভিতৰত চচপেনটো অলপ লেতেৰা হৈছে মই দুদিনমানৰ আগৰ পৰা কেক মানে বনাই আছিলোঁ সেইকাৰণে আৰু ভিতৰত মই নিমখ লৈ লৈছোঁ এক পেকেট নিমখ মই কিনি তাৰ ওপৰত ষ্টেণ্ডডাল দি তাৰ ওপৰত কেকৰ বাতিটো দিছোঁ এয়া ফ্লেমটো ল' কৰি দিছোঁ এতিয়া মই 45 মিনিটছৰ কাৰণে কেকটো সিজিব দিছোঁ এয়া চাওক হৈ গ'ল 45 মিনিটছ আৰু মই চাইছোঁ ধুনীয়াকৈ কেকটো সিজি গৈছে কেকটো ধুনীয়াকৈ সিজি গৈছে মই এতিয়া টুথপিক লৈ চাইছোঁ দেখিছে টুথপিকত লাগি অহা নাই তাৰমানে আমাৰ কেক সিজি হৈ গ'ল এতিয়া মই গেছটো বন্ধ কৰি দিম বন্ধ কৰি মই নমাই আনিম বাতিটো বাতিটো মই প্লাষ্ট এডালে ধৰি নমাই আনিছোঁ অলপ ধৰিবলৈ অসুবিধা হয় বাবে প্লাষ্ট এডালেই ধৰি নমাইছোঁ কেকটো বহুত কোমল হৈছে আৰু কেকৰ ছাইডবিলাক মই এনেকৈ কাটি ল'লোঁ ঠাণ্ডা হোৱাৰ পাছত কেকটো ঠাণ্ডা হৈ গ'ল ছাইডবোৰ এনেদৰে কাটি লৈছোঁ মই কাৰণ কেলৈ মই কেকটো আইচিং কৰিম গতিকে আইচিং কৰোঁতে ছাইডবিলাক যদি কাটি লয় তেতিয়া ভাল হয় কেকটো আইচিং কৰিবৰ কাৰণে আপোনালোকে দেখিছেই মই ছাইডত যিবিলাক আছিলে অলপ বেছিকৈ সিজা সেইখিনি মই কাটি আঁতৰাই লৈছোঁ আপোনালোকেও এনেকৈ আঁতৰাই ল'ব পাৰে মই কেকটো যিহেতুকে আইচিং কৰিম সেইকাৰণে মই ওপৰৰ পাৰ্টটো মই কাটি দিছোঁ আইচিং কৰিবলৈ মানে ভাল হয় ধুনীয়াকৈ মই সমানকৈ এনেকৈ চাকুখনে ঘূৰাই ঘূৰাই সমানকৈ কাটি লৈছোঁ এনেকৈ কৰিলে আইচিং কৰাৰ পাছত খাবলৈও ভাল লাগে কেকটো তেতিয়া জ্বলাবিলাক বা অলপ বেছি হেৰি সিজাখিনিও নাযায় এয়া চাওক কেকটো বহুত ছফ্ট হৈছে বহুত কোমল হৈছে কেকটো এয়া মই আইচিং কৰিবলৈ কেকটো তিনিটা পিচ কৰি কাটিম তিনিটা পিচ কৰি মই কাটি ল'ম কেকটো দেখিছেনে আপোনালোকে চাওকচোন ইমান ধুনীয়াকৈ কেকটো সিজিছে আৰু খুব ধুনীয়াকৈ এনেকৈ কাটিলে কেকটো সমানকৈ কাট খায় সমানকৈ কাট খাইছে কেকটো আৰু এতিয়া মই চেনি পানী দি কেক পিচকেইটাত মই চেনি পানী দি দিম চেনি পানী দি তিয়াই লৈছোঁ এনেকৈ কৰিলে ক্ৰীমখিনি ধুনীয়াকৈ লাগি ধৰে আপোনাৰ মিঠাটো মানে বেলেঞ্চ হয় চেনি পানী দি কৰিলে গোটেই তিনিটা লেয়াৰতে মই চেনি পানী দি এনেকৈ ব্ৰাছডালেদি অইল ব্ৰাছডালেদিয়ে মই চেনি পানী দি লৈছোঁ দি ল'ম এয়া দেখিছে আপোনালোকে তিনিটা পিছতেই মই চেনি পানী দি লৈছোঁ আপোনালোকে স্প্ৰেও ব্যৱহাৰ কৰিব পাৰে স্প্ৰে বটল এতিয়া মই এটা বলত হুইপ ক্ৰীমখিনি লৈ এনেকৈ বিট কৰিছোঁ আপোনালোকে দেখিছে হুইপ ক্ৰীমখিনি অকণমান লিকুইড ফৰ্মত ল'ব লাগে ফ্ৰিজাৰৰ পৰা উলিয়াই আপোনালোকে বিট কৰা আগত হুইপ কৰা আগত মানে ফ্ৰিজাৰৰ পৰা উলিয়াই আধা ঘণ্টামানৰ আগত আপোনালোকে ফ্ৰিজৰ দৰ্জাখনত ৰাখিব পাৰে তেতিয়া বস্তুখিনি ঠাণ্ডাও হৈ থাকে আৰু লিকুইডো হয় আৰু লিকুইড হ'লে মানে আপোনালোকৰ হুইপ ক্ৰীম মানে হুইপ কৰোঁতে পটককৈ ফৰ্ম হয় দেখিছে বেছি সময় নালাগে আপোনাৰ 5 মিনিটো নালাগেই হয় আৰু এনেদৰে উলটিয়াই চাব যেতিয়া বৈ নাহে বা হেৰি হয় নহয় পৰি নাযায় তেতিয়া গম পাব আপোনালোকৰ হুইপ ক্ৰীম ৰেডি হৈ গৈছে মই এতিয়া এনেকৈ এৰুৱাই লৈছোঁ ছাইডৰ পৰা দেখিছে আপোনালোকে ধুনীয়াকৈ হৈ গৈছে স্পাচুলাখনে মই আপোনালোকক দেখুৱাইছোঁ এয়া চাওক দেখিছে পৰি যোৱা নাই এয়া মই এতিয়া আইচিং কৰিবলৈ লৈছোঁ ট্ৰেখনত লৈ মই এখন ক্ৰীমখিনি দি এইটো ক্ৰাছ হয় মই ব্লেক কাৰেণ্ট ক্ৰাছ ইউজ কৰিছোঁ আৰু এনেদৰে প্ৰথম লেয়াৰটোৰ ওপৰত এনেদৰে দি দিছোঁ
aku second layer itu tik tendernya mau pertama deh whipped cream kini dim, whipped cream kini di, ini aku haman koi, loi, palette knife kone haman kori loi, tarapot mau aku crust kini dim, berbeda dhoroner berbeda flavor or crust ku aja, mau itu black currant flavor or crust use kori shu. Golmur, mau dua layer otte, mazot dua bagotte crust use kori shu, etia mau cream coat kori loi shu, sideo kini cream coat kori le, apnara pasot ya upot mane cream loga bolle bhalo hoy, etia guri guri kini ulai nezai kekor, golmur, etia mau yat color mix kori, itu mau blue color loi shu, aru itu green color loi shu, blue color aru green color mix kori le bhot dhuniya eta color ulai, apun logo try kori bosun, ji hokole try korane. Man green color okoman disu blue color tu besike disu aru enedore ma mix kori losu ekon spatula di pelai ma mix kori losu apalage sabosun color tu bahut duniya asau etia moi piping bagot enedore ekini bhorai losu cream kini bhorai losu bhorai ready kori losu moi কিন্তু কোট মানে কভার কৰিব লাগিব কেকটো ক্রিম খিনি দি তে কেকটো মই এখন কেক ট্রে লৈ মই ট্রান্সফার কৰিলাম আৰু ট্রান্সফার হোৱাৰ আগত মই ইয়া ক্রিম লগাই লৈছো যাতে কেকটো পৰি না যায় তাৰপৰা হিলি হিলিও মানে পৰি না যায় যাতে কেক ক্রিম খিনি যাতে কেকটো ধৰি ৰাখে এনে কৈ কৰি ললো এতিয়া মই কেকটো আইসিং কৰিব লাগিব আপোনালোকে চাব মই কেনে কৰিছো Udah kek tuh mau enaknya side out cream kini enaknya logai lalu piping bagot berai. Apa lagi try kurba pare? Sabosun. Dia mau ekhon scraper hoy scraper hohat mau enaknya haman kuri losu. Ya haman hoy gusde. Aru jekini haman hua nai herokot mau. Aku olah enaknya logai. Aku scraper khone mau dunia koi haman koi dim ya sao scraper khon di moi dunia koi haman koi disu dekhile haman hoi gol saitu haman hoi gose already dunia koi ya uporoto moi enekoi korisu palette knife di pelai uporoto moi coat kori losu kekor আপোনালোকৰ সৈতে যদি পুৰণা বেয়া এটিএম কাৰ্ড হওক ক্ৰেডিট কাৰ্ড বা এনে ধৰণৰ কিবা যদি কাৰ্ড থাকে সেই কাৰ্ডটোৱে কৰি চাবচোন বহুত ধুনিয়া হয় ওপৰত ওপৰৰ মানে সমান কৰিবলৈ বহুত ভাল হয় কেতিয়াবা আমাৰ পেলেট নাইফ দি কৰিলেও বেগা বেকি হয় এইখনে কৰিলে ধুনিয়াকৈ কৰিব পাৰি মই এখন ইউজ কৰি বহুত ভাল পাওঁ কেকৰ ওপৰৰ সমান কৰিবলৈ মই প্ৰায় এখনেই ইউজ কৰোঁ কাৰ্ডখনেই ইউজ কৰোঁ এখন মোৰ মোবাইলৰ লগত আহিছিলে কেক টু মানে সাইড টু সমান কৰিবলৈও এখনে বহুত ভাল হয় কৰিব পাৰে আপোনালোকে কিছুমানৰ প্যালেট নাইফ দি কৰিবলৈ অসুবিধা হলে এনেকুৱা দি কৰিব পাৰে ওপৰৰ এবিলাক সমান বিলাক দেখিছে মই কেনেদৰে কৰিছো এখনে কৰিবলৈ বহুত ইজি হয় বহুত ধুনিয়া হয় কৰিবলৈ সমান হৈ যায় এখনে কৰিলে মই ভাল পাওঁ মানে এখন ইউজ কৰি হৈ গৈছে অলমোষ্ট কৰি ধুনিয়া কৈ আৰু এতিয়া মই কেক বনাই হৈ গ'ল ধুনিয়া কৈ মই ফুল ডিজাইন কৰি এনেদৰে ৰোজ বনাই মই কেকটো সজাই দিলো আপোনালোকে দেখিছে কেকৰ ডিজাইনটো কি আৰু যদি আপোনালোকে এই ফুল পাহৰ ভিডিও মই কেনেকৈ বনালো আপোনালোকে চাবলৈ বিচাৰে তেতিয়াহ'লে মোক মেছেজ কৰিব মোক জনাব মই নিশ্চয় আপোনালোকক এনেকুৱা ৰোজনো কেনেকৈ বনাই মই আপোনালোকক আকৌ এটা ভিডিও বনাই নিশ্চয় দেখুৱাম ইয়া যাওক এটো মোৰ এটা 1.5 পাউণ্ডৰ কেক বনাই ৰেডি ভাল লাগিছেনে বাৰু যদি ভাল লাগিছে তেতিয়াহ'লে ভিডিঅটো লাইক কৰি দিব আৰু কমেণ্টো কৰিব আৰু ভিডিঅটো চোৱাৰ বাবে সকলোকে মোৰ অশেষ ধন্যবাদ